আমি এতিয়া ৰাতিপুৱা 6টা বজাৰ পৰা ইয়াত খাওৰ কাৰণে ৰৈ আছো। পথাৰত ধানৰ অৱস্থা পাতি বেয়া, বৰপানীয়ে কিছুমানটো মাৰিলে, এতিয়া সেইবিলাক আকৌ দ্বিতীয়বাৰ ৰুইছোঁ। এতিয়া গতিকে আমি সেইবিলাকত যদি ইউৰিয়া মাৰি দিওঁ অকণমান ধানটো উঠি আহিব সেইটো বুলি নিবলৈ আহিছিলোঁ, কিন্তু নাপালোঁ। 50-60জনমানক দি এতিয়া বৰ্তমান তেওঁলোকে বন্ধ কৰি দিছে সাৰটো। আমাৰতো ধানৰ দাম নাই। এতিয়া আমাৰ কৃষকৰে ল'ৰা, তেওঁ কৃষিমন্ত্ৰী হৈ আছে, কিন্তু ধানৰ আজিলৈকে কোনো এটা যে কিবা এটা কৰিব লাগে সেইটো উপায় নাই। এতিয়া আমাৰ ইয়াত মাত্ৰ 1300 টকা ধানৰ কুইণ্টল। আমি এতিয়া ৰোৱনী তোলনিকে দিম নে হাজিৰাই দিম নে গাড়ীকে দিম নে পাৱাৰবিলাক হাল বোৱা কোনফালে কৰিম? আমাৰতো একেবাৰে লছ। ৰঙাঘৰ বাহিৰে ৰঙাঘৰ অতিক্ৰম কৰি আছে। আমি মৰণগাঁৱৰ পৰা আছোঁ। অহা আমি ইয়াত 7টা বজাৰ পৰা আছোঁ। এতিয়া কাইলৈৰ পৰা দিয়াৰ কথা আছে আকৌ। তেওঁলোকৰ আজি অসুবিধা হৈছে বুলিছে, আকৌ কাইলৈ আহিব লাগিব। চৰকাৰক আহ্বান জনাওঁ যে এইটোৱে যে আমাৰ ইয়াত সুলভ মূল্য এখন সাৰৰ দোকান লাগে। আমাৰ এইডোখৰ কৃষি প্ৰধান দেশ, গতিকে আমাৰ ইয়াত একো সুবিধা নাই, দৰৱ পাতিৰ সুবিধা নাই, তেনেকৈ অকল এখন দোকানৰ ওপৰতে আশা, দিগদাৰ হৈছে। মই অকণমান আগত আহিছিলোঁ ৰাতিপুৱা। মই একচুৱেলি 16 বিঘা মাটিত ইউৰিয়া দিব পৰা নাই, ইউৰিয়া মোক লাগে। তেওঁলোকে মাত্ৰ 2 বেগ দিওঁ কৈছে, 3 বেগ দিওঁ কৈছে, আৰু দামো বহুত বেছিকৈ বিচাৰিছে। এই সমস্যাটোৰ কাৰণে আমি ফাৰ্মাৰসকলে কৰিম কি? এতিয়া অকল মাত্ৰ এজনেই আছে বৰহোলাত ডিষ্ট্ৰিবিউটৰ, মেইন লাইচেঞ্চ হোল্ডাৰ তেওঁ কি লক্ষ্মী এক গোস্বামী, তেওঁ প্ৰকৃততে কি কৰিবলৈ বিচাৰিছে আমি সেইটো জানিবলৈ বিচাৰিছোঁ। আমি যাম নেকি ভিতৰলৈ? এতিয়া ইচ্ছাকৃতভাৱে তেওঁলোকে কাৰোবাক ইমান হাৰাচমেণ্ট কৰিছে পাব্লিকক, প্ৰকৃততে কি আমি জানিব পৰা নাই। তিনিআলিৰ পৰা চাৰিআলিলৈকে লাইন হয়, কিও কৰিব লগা হয় ৰাতিপুৱা। সেইদিনাখন যোৱা ইয়াৰ আগৰবাৰ যিটো মানে ডিষ্ট্ৰিবিউচন দিছে তেওঁলোকে, সেইদিনাখন ইমানেই বৰষুণ দিলে, 2 বেগ ইউৰিয়া পাই ৰাস্তাত উলিয়াই দিছে, ইউৰিয়াখিনি সম্পূৰ্ণ নষ্ট হৈছে পানীত তিতি। এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে উপায় ক'ত আছে? এতিয়া ডিষ্ট্ৰিক্টৰ এখন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে তেওঁকেই দিছে কিবা এটা ছিষ্টেম, তেওঁ মানে নিজৰ ইচ্ছাকৃতভাৱে সব কাম কৰি